তৰঙা যদি সমষ্টি চিএলএফ সমষ্টি এটি অতি গুরুত্বপূর্ণ আৰু ভাল সমষ্টি এই সমষ্টিত আমাৰ ইউপিএলৰ প্ৰাৰ্থী ফণীন্দ্ৰ নাৰ্জাৰী এগৰাকী অতি নিষ্ঠাবান আৰু সৎ মানে প্ৰাৰ্থী আমি আগৰ পৰাই জানো মই যে ফণীন্দ্ৰ নাৰ্জাৰী এগৰাকী ভাল প্ৰাৰ্থী আৰু তেওঁ যোৱা আগৰ দুটা ইলেকশ্যনত মানে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল তাত তেওঁ জয় হোৱা নাই এইটো ডাঙৰ কথা নহয় সততাৰ এদিন হলেও মানে তাৰ জয়লাভ আছে তো এইবাৰ আশা কৰিছোঁ ফণীন্দ্ৰ নাৰ্জাৰী এইবাৰ আমাৰ জিকিবই জিকিব মই আশা ৰাখিছোঁ যে ফণীন্দ্ৰ নাৰ্জাৰী আমাৰ এই যি সমষ্টি দৰা সাজিলে তাত বিপুল ভোটত জয়লাভ কৰিব আৰু এই সমষ্টিটো এটি প্ৰত্যাহ্বান আছে যে ইয়াত বিজেপি আছে বিপিএফ আছে যি দুটা মানুহে সৰ্বসাধাৰণ মানুহে জনাত দুটা অতি শক্তিশালী ৰাজনৈতিক দল কাৰণ বিপিএফৰ হাতত বহুত টকা পইচা আছে আৰু বিজেপিৰ হাতত মানে তেওঁলোকৰ কেন্দ্ৰীয় সমিতিৰ পৰা ৰাজ্যিক সমিতিৰ পৰা গোটেইখিনি আছে আৰু তেওঁলোকে এগৰাকী বিপিএফৰ পৰা বিতাড়িত লোকক ইয়াত মানে প্ৰাৰ্থিত্ব দিছে আমি নকওঁ যে প্ৰাৰ্থীজন বেয়া কিন্তু ইয়াৰ স্থানীয় প্ৰাৰ্থী এগৰাকী ভাল প্ৰাৰ্থী এগৰাকীক ইয়াত মানে আমাৰ ইউপিএফ দলৰ পৰা প্ৰাৰ্থিত্ব দিছে আৰু সকলো দিশত আমি সকলো মানুহৰ লগত যোগাযোগ কৰি চাইছোঁ যে প্ৰাৰ্থীজনৰ সপক্ষত বহুখিনি জনমত আছে গতিকে তেওঁ আগন্তুক মানে নিৰ্বাচনত জিকিবই জিকিব ইউপিএফ দল এটি অতি সৰ্বসাধাৰণৰ কাৰণে চিন্তা কৰা দল আজিৰ তাৰিখত কমল বড়োৰ নেতৃত্বৰ যি ইউপিএফ দল গঠন হৈছে সেই দলে আগন্তুক দিনত এই সমগ্ৰ অঞ্চলৰ মানে জাতি জনগোষ্ঠীৰ মাজত থকা বিভেদ সেইটো আঁতৰ কৰিব বড়ো অবড়োৰ মাজত থকা সংঘাত আঁতৰ কৰিব কমল বড়োৰ নেতৃত্বত আৰু আগন্তুক দিনত আমাৰ ইয়াত এখন শক্তিশালী সমাজ গঠন হ'ব আজি দিল্লীত যেনেকৈ অৰবিন্দ কেজৰিৱালৰ চৰকাৰ আছে তেনেকুৱা চৰকাৰ এখন আমি বিটিআৰত পাম সেইটো আশা কৰিছোঁ বিটিআৰৰ চল্লিছটা সমষ্টিত আজিৰ আমাৰ গণনা মতে ভিতৰুৱা গণনা মতে মোটামুটি ওঠৰটা ঊনৈছটা সমষ্টি আমাৰ অতি সহজে তাৰমানে ওঠৰটা ঊনৈছটা সমষ্টি ওলাব আগন্তুক নিৰ্বাচন হোৱালৈকে মানে আমাৰ মোটামুটি সাতাইছটা সমষ্টি অনায়াসে মানে পাৰ হ'ব তাৰ সাতাইছটা সমষ্টি আমাক নালাগে চৰকাৰ গঠন কৰিবৰ কাৰণে চল্লিছটা ছিট তাত একৈছটা সমষ্টি হ'লে হৈ যাব গতিকে আজি ওঠৰটা সমষ্টি আমাৰ মতে নিশ্চিত জিকিবই জিকিব গতিকে আগন্তুক দিনত মানুহে হাত আবুটি বহি নাথাকিব আপোনালোকে ওলাই আহক মানে আমাৰ ইউপিএফ দলক সমৰ্থন কৰক আমাৰ প্ৰাৰ্থীসকলক প্ৰাৰ্থীসকল অতি ভাল আৰু প্ৰাৰ্থীসকলে কিবা গণ্ডগোল কৰিলে আমি কেন্দ্ৰীয় সমিতিৰ আমাৰ আছে যে তেওঁলোকে ধৰিব ৰাইজক প্ৰত্যক্ষভাৱে সম্পৰ্ক ৰখাৰ কাৰণে তেনেধৰণৰ কিছুমান ব্যৱস্থা দিয়া হ'ব যাতে ৰাইজৰ কথা প্ৰত্যক্ষভাৱে তাত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে বিভিন্ন ধৰণৰ সুযোগ থাকিব আগৰ দৰে যে টকা পইচা ৰাস্তাত চেংচন হ'লে 1 কৰোৰ টকা 10 কৰোৰৰ কাম কৰি 90 লাখ টকা খাই দিয়া সেই ছিষ্টেম আৰু বিটিআৰৰ পৰা উকলি যাব সেইকাৰণে ভাবিছোঁ ৰাইজে আগন্তুক দিনত কোনো বেলেগ কথা চিন্তা কৰা বাদ দিয়ক নিৰ্বাচনৰ আগদিনা দুদিন আগত 2000-1000 টকা লৈ ভোট দিম কিবা দিম এইবিলাক ধান্দা বাদ দিয়ক সকলো মানুহ এই ব্যৱস্থাত আহি যাওক আপোনালোকৰ সকলোৰে মংগল হ'ব আশা কৰিছোঁ আগন্তুক এই বিটিআৰ ইলেকশ্যনত আমাক জয়যুক্ত কৰিব এইখিনি আশা কৰিছোঁ ধন্যবাদ।